মথাউৰিৰ নামত কংগ্ৰেছক গালি নাপাৰিব মুখ্যমন্ত্ৰী মন্ত্ৰী পীযুষ হাজৰিকাক সকিয়নি ভূপেন বৰাৰ চৰকাৰৰ গা এৰা স্বভাৱৰ বাবে মৃত্যু হল কণমানি অবিনাশ চৰকাৰৰ অভিযোগ এপিচিচিৰ সভাপতিগৰাকীৰ 60 বছৰত কংগ্ৰেছে কৰিব নোৱাৰা কাম বিজেপিয়ে 60 মাহত কৰি দিম বুলি কোৱাটো সঁচা নে মিছা এতিয়া আপোনালোকে বিচৰা সময়টো ডাবল হৈ গ'ল 120 মাহ হ'ল এতিয়া আৰু কংগ্ৰেছৰ কথা কৈ নাথাকিব মহানগৰীৰ জ্যোতিনগৰত নলাত পৰি অকাল মৃত্যু আকোৱালি লোৱা অবিনাশ চৰকাৰৰ বাসগৃহত উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ভূপেন বৰাই আৰু তাৰ পিছতেই চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিল অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী চৰকাৰখনৰ অমনোযোগিতাৰ বাবেই প্ৰাণ হেৰুৱাবলগীয়া হ'ল কণমানি অবিনাশ চৰকাৰে আজি কেইমাহমানৰ আগতে এগৰাকী কলেজীয়া ছাত্ৰী দিছপুৰ জনতা ভৱনৰ ওচৰত স্কুটাৰৰ সৈতে গাঁতত সোমাই পেলাই তাইৰ মৃত্যু হৈছে এইটো দ্বিতীয় ঘটনা কেইমাহমানৰ ভিতৰত সেইকাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম যে আপুনি গুৱাহাটীবাসীক এটা কমিটমেণ্ট দিয়ক যে অবিনাশ চৰকাৰৰ এই ধৰণৰ কৰুণ মৃত্যু চৰকাৰৰ দূৰদৰ্শিতাৰ কাৰণে হোৱা শেষ মৃত্যু হওক এই পৰিয়ালটোৱে কান্দিবলগীয়া হ'ল চৰকাৰৰ গাফিলতিৰ কাৰণে চৰকাৰে ড্ৰেইনটোত যদি ঢাকন দি থলেহেঁতেন হয়তো ল'ৰাটোৱে পৰি পেলাই দুখ পালেহেঁতেন কিন্তু উটি গৈ পেলাই ড্ৰেইনত সোমাই তিনিদিন নিখোজে নাথাকিলেহেঁতেন ইফালে শেহতীয়াকৈ চৰকাৰী পক্ষই মথাউৰি নিৰ্মাণ সন্দৰ্ভত কংগ্ৰেছক জগৰীয়া কৰি থকা বিষয়তো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভূপেন বৰাই 60 বছৰত কংগ্ৰেছে কৰিব নোৱাৰা কাম 60 মাহত বিজেপিয়ে কৰাৰ প্ৰতিশ্ৰুতি দিছিল কিন্তু 120 মাহ পাৰ হ'ল এতিয়াও সমাধান কৰিব নোৱাৰিলে বান গৰাখহনীয়াৰ সমস্যা যাৰ বাবে কংগ্ৰেছক গালি নাপাৰিবলৈ এতিয়া এক প্ৰকাৰ সকিয়নি ভূপেন বৰাৰ আমি কথা ক'লেই বিজেপিয়ে প্ৰশ্ন সোধে কংগ্ৰেছে কি কৰিছিলে মথাউৰি ভাগিলে কয় কংগ্ৰেছে বনাইছিলে 10 বছৰ বিজেপি কেন্দ্ৰত থাকিলে 10 বছৰ বিজেপি অসমত থাকিলে বিচাৰিছিলে 60 মাহ 60 বছৰত কংগ্ৰেছে কৰিব নোৱাৰা কাম বিজেপিয়ে 60 মাহত কৰি দিম বুলি কোৱাটো সঁচা নে মিছা এতিয়া আপোনালোকে বিচৰা সময়টো ডাবল হৈ গ'ল 120 মাহ হ'ল এতিয়া আৰু কংগ্ৰেছৰ কথা কৈ নাথাকিব এতিয়া নতুন কংগ্ৰেছ পুৰণা দলৰ নতুন নেতা আমি নোৱাৰে যদি হাত দাঙি দিয়ক কৈ দিয়ক ৰাইজক যে দিল্লীৰ পৰা পইচা আনিব নোৱাৰোঁ 10,700 কোটি টকা যেতিয়া খোজোঁ 800 কোটি দিয়ে গতিকে আপুনি কি কৰিব কৈ দিয়ক যে দিল্লীয়ে মোক গুৰুত্ব নিদিয়ে আমি চবেই লাগি দিম অসমীয়া ৰাইজে লাগি ৰিফাইনেৰী আনিছে অসমীয়া ৰাইজে লাগি ভাষা বচাইছে অসমীয়া ৰাইজে লাগি আপোনাক পুঁজিও আনি দিম আপুনি কৈ দিয়ক খোলাকে মিছা কথা কিয় কৈ থাকে আনহাতে ভূপেন বৰাৰ এই বক্তব্য শুনিয়েই জাঙোৰ খাই উঠিল জনসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা কংগ্ৰেছৰ দিনত মাত্ৰ 250 কোটি টকাহে খৰচ কৰিছিল বান আৰু গৰাখহনীয়াৰ কামত কিন্তু বিজেপি চৰকাৰে বান আৰু গৰাখহনীয়াৰ নামত অনুমোদন দিয়ে 5,000 কোটি টকা শীঘ্ৰেই ৰাজ্যত 350 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰা হ'ব বুলিও ঘোষণা মন্ত্ৰী হাজৰিকাৰ 600 কোটিমান টকা কংগ্ৰেছ চৰকাৰৰ দিনত বছৰত বান নিয়ন্ত্ৰণ বিভাগে খৰচ কৰিছিল এতিয়া কেন্দ্ৰীয় চৰকাৰে দুটা আমাক লোন লৈ দিছে তাৰে 90% কেন্দ্ৰীয় চৰকাৰে মাৰিব এটা আৰু 10% আমাৰ অসম চৰকাৰে আমি মাৰিম সেইটো হৈছে এটা ADB বুলি বেংকৰ পৰা লোৱা টকা তাত আছে প্ৰায় 3,500 কোটি টকা আৰু ৱৰ্ল্ড বেংকৰ পৰা 1,250 কোটি টকা মানে কিমান হ'ল 5,000 কোটি টকা তাৰ 90% কেন্দ্ৰীয় চৰকাৰে দিব কেন্দ্ৰীয় চৰকাৰে আমাক টকা ইতিমধ্যে দিলে তাৰপিছত অসম চৰকাৰে আমি প্ৰত্যেক বছৰে 1,000 মিনিমাম কোটি টকা খৰচ কৰোঁ বানপানী নিয়ন্ত্ৰণৰ কাৰণে মুঠৰ ওপৰত আমি কেন্দ্ৰীয় চৰকাৰে লোন লৈ দিয়া টকা অসম চৰকাৰ টকা লৈ প্ৰায় 2,000 কোটি টকা প্ৰত্যেক বছৰে অসমৰ কাৰণে আমি সহায় কাম কৰিছোঁ গুৱাহাটীৰ কৃত্ৰিম বানৰ লগতে ৰাজ্যৰ আন আন জিলাৰ বান আৰু খহনীয়াক লৈ এইদৰেই শাসক বিৰোধীৰ মাজত চলিছে খণ্ডযুদ্ধ ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত